Hello guys, welcome to KINU Hobo. বন্ধুসকল আপোনালোকে US Army, Indian Army, আৰ্মিয়ে এনেকুৱা গাড়ী ব্যৱহাৰ কৰাটো দেখিছে। কিন্তু এতিয়া কথা হ'ল এইটো এনেকুৱা চেপত এইবিলাক গাড়ী কিয় বনোৱা হয় আজি আপোনালোকক মই আজিৰ ভিডিঅ'টোত জনাই আছো। ইয়াৰ আগত ভিডিঅ'টো বুজাই দিয়াৰ আগত মই আপোনালোকক এটা উদাহৰণ দি লৈছো। আপোনালোকে পুখুৰীত যেতিয়া শিলগুটি এটা দলিয়াই দিয়া হয়, যেতিয়া পানীত পৰেগৈ শিলগুটিটো, তেতিয়া কি হয় এনেকৈ এটা ৱেভ সৃষ্টি হয়, তৰংগ সৃষ্টি হয়। নিশ্চয় দেখিছে আপোনালোকে। ঠিক তেনেদৰে বোম এটা ফুটিলেও এনেকৈ মানে এটা ৱেভ সৃষ্টি হয়। ছাইডত আপোনালোকক এটা বোমৰ ৱেভ দেখুওৱা হৈছে। এইটোক অকল ৱেভ বুলি নকয়, এইটোক শ্বক ৱেভ বুলি কোৱা হয়। এনেই গাড়ী এখনৰ উদাহৰণ এটা দিছোঁ আপোনাক। এইখন এখন যেনিবা এনেই গাড়ী দেই, এতিয়া চকা আৰু ইয়াত যেনিবা এটা বোম আছে। বোমটো ফুটিলে এতিয়া কি হ'ব, ইয়াৰ পৰাতো এটা ৱেভ ওলাব ন। ৱেভটো ওলোৱা মাত্ৰকে কি হ'ব, এই ৱেভটোৱে কিমান সেই গাড়ীখনৰ জেগা কভাৰ কৰিলে আপুনি চাওক। আৰু এই কভাৰ কৰা মাত্ৰকে কি হ'ব, বহুত জেগা যদি কভাৰ কৰিছে, কাৰণ এই গাড়ীখনে এই ৱেভটোক বাধা দিছে ন। বাধা দিয়া মাত্ৰকে এই গাড়ীখন ধ্বংস হৈ যাব, এইখন উৰি যাব, মানে একদম ঠামকৈ ফটা মাত্ৰক এই ওপৰলৈ যাব। যেনেকৈ আমি জগমগ এটা দেৱালীত তাৰ ওপৰত যদি কিবা এটা থৈ দিওঁ, যেনেকৈ মগ চগ এটা থৈ দিওঁ, তেতিয়া কি হয় ওপৰলৈ উৰি যায়। কাৰণ কি হয়, সেই মগটোত যেতিয়া সেই ৱেভটো সৃষ্টি হ'ব, যেতিয়া সেই জগমগ বোমটো ফুটোতে যি শক্তি উৎপন্ন হ'ল, আৰু সেই শক্তিক মগটোৱে বাধা প্ৰদান কৰে, আৰু সেইকাৰণে সেই ওপৰলৈ উৰি যায়। ঠিক তেনেকুৱাই আৰু অলপ। তাৰপৰা এতিয়া হ'ল মেইন আমাৰ সেই এণ্টি মাইন ভেহিকেল ভুল, সেইবিলাক হৈছে এনেকুৱা আৰু ইয়াত যদি এটা ফুটা হয় কি হয়, তেতিয়া ইয়াত কি হয়, প্ৰথমতে ফুটা মাত্ৰক এই জুম হৈ থাকে ন বস্তুটো, এই জুম হৈ থকা মাত্ৰকে এই গাড়ীখনে এই ৱেভটো সিমান বাধা প্ৰদান নকৰে, আৰু বাধা প্ৰদান নকৰে কাৰণে এই ৱেভটো ইয়াৰ চাইডে ওলাই যায়গৈ, ইয়াৰ চাইডেদিহে ওলাই যায়গৈ। কাৰণ এইখনে পূৰা ইয়াক বাধা প্ৰদান কৰিছিলে, সেইকাৰণে উৰি গ'ল। আৰু ইয়াত কি হয়, এই গাড়ীখনে এইবোৰতো হেভি মেটেল হয়, এইবোৰ পূৰা হেভি মেটেল, বহুত হেভি মেটেল। আৰু ইয়াত যেতিয়া ব্লাষ্ট হয় তেতিয়া কি হয়, এইবিলাকতো হেভি মেটেল, আৰু এইখনতো বহুত হেভিকৈ বনোৱাই হয়। আৰু ইয়াত এই বোমটো ফুটোতে যি ৱেভ সৃষ্টি হ'ল, সেই ৱেভক এই বাধা প্ৰদান এইখনতকৈ কম কৰে, আৰু সেইকাৰণে এইখন থাকি মানে আপোনাৰ একো নহয়, ক্ষতি নহয়। এতিয়া মই আপোনালোকক এটা ডেমো দেখাই দিছোঁ। এইখন হৈছে নৰ্মেলখন, যি সমানকৈ যে দেখাইছিলোঁ বহীত, সেইখন হয়। আৰু এইখন হৈছে সেইখন যিখন মই বহীত জোঙাকৈ আঁকি যে দেখাইছিলোঁ, সেইখন হয়। বন্ধুসকল, আজিৰ ভিডিঅ'টো এইটো কাৰণে বনাইছোঁ। আমি কি হ'ল, আমাৰ ৰাস্তাই যদি আমি ক'বলৈ গৈ আছোঁ, তেতিয়া যদি এখন ইণ্ডিয়ান আৰ্মি গাড়ী গৈ থাকে, আমি সেই গাড়ীখন নোচোৱাকৈ থাকিব নোৱাৰোঁ। একদম এনেকৈ ঘূৰি হ'লেও মানে আমি চাওঁৱেই, আৰু তাক সেইখন চোৱা মজাই বেলেগ। আৰু তেতিয়া জানিবলৈ মন যায় গাড়ীবিলাকনো এনেকুৱা কিয়, এনেই নৰ্মেল গাড়ীতকৈ এইবিলাক কেলেনো বেলেগ বা কি এনেকুৱা, মানে জানিবলৈ মন যায় যে, সেইকাৰণে আজি এই ভিডিঅ'টো বনাইছোঁ। কাৰণ মোৰো অকণমান সেই গাড়ীবিলাক চাই থাকোঁ যে, আৰু মই ভাবোঁ অকণমান মোৰ ছাবস্ক্ৰাইবাৰ কেইটানো আছে, কেইটামান ছাবস্ক্ৰাইবাৰ আছে, সেইকেইজনকো অকণমান বোলো বুজাই দিওঁ। এনেও বুজি পায়, তথাপি মোৰ ফালৰ পৰা অলপ বুজাই দিবলৈ চেষ্টা কৰিছিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছিলে প্লিজ লাইক এটা কৰিব, আৰু যদি বেয়া পাইছে ডিছলাইক এটা কৰিব।
আৰু শেষত এটাই ক'ম জয় হিন্দ জয় ভাৰত জয় অসম।